প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ জন্মদিনৰ লগত সংগতি ৰাখি পত্নী ডক্টৰ জয়শ্ৰী গোস্বামী মহন্তৰ গ্ৰন্থ উন্মোচন দিশপুৰ লাজগেটস্থিত ৰাজধানী ৰিজেন্সিত উন্মোচন কৰা হয় হিতাসোপৰ ৰখা আৰু মন্দোদৰী শীৰ্ষক গ্ৰন্থ উন্মোচন কৰে অধ্যাপিকা অপৰাজিতা বৰকটকীয়ে অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকে বহুকেইগৰাকী বিশিষ্ট ব্যক্তি পরিকল্পনা মোৰ বহুত দিনৰ পৰাই আছিলে আৰু মাজতে কিছুদিন মোৰ যোৱা তিনি বছৰ নতুন কিতাপ মই লিখিব পৰা নাছিলোঁ কোভিডৰ কাৰণে এবছৰ গ'ল তেতিয়া তাৰপিছত আৰু বিভিন্ন অসুবিধা আহি পৰিল তিনি বছৰ মোৰ কোনো কিতাপ ওলোৱা নাই এইবাৰ মই আধৰুৱা গ্ৰন্থখিনি আৰম্ভ কৰিছোঁ যিখিনি আধা লিখি থৈ দিয়া আছিলে তাৰ ভিতৰত এখন আছিলে সীতাসুৰ্পণখা আৰু মন্দোদৰী ৰামায়ণ ভিত্তিক আৰু ৰামায়ণৰ তিনিগৰাকী ঐতিহ্যপূৰ্ণ বুলিয়েই হওক বা বিশেষ গুৰুত্বপূৰ্ণ বুলিয়েই হওক তিনিগৰাকী নাৰী চৰিত্ৰৰ ওপৰত এই গ্ৰন্থ চন্দ্ৰপ্ৰকাশ যিটো পাব্লিছিং গ্ৰুপ তেখেতসকল অসমৰ প্ৰথিতযশা আৰু অসমৰ আজিৰ দিনত তেওঁলোকৰ যথেষ্টখিনি অৱদান আছে আৰু শীৰ্ষস্থানত আছে বুলি এই গ্ৰন্থখন লিখাৰ পৰিকল্পনা মোৰ বহুত দিনৰ পৰাই আছিলে আৰু মাজতে কিছুদিন মোৰ যোৱা তিনি বছৰ নতুন কিতাপ মই লিখিব পৰা নাছিলোঁ কোভিডৰ কাৰণে এবছৰ গ'ল তেতিয়া তাৰপিছত আৰু বিভিন্ন অসুবিধা আহি পৰিল তিনি বছৰ মোৰ কোনো কিতাপ ওলোৱা নাই এইবাৰ মই আধৰুৱা গ্ৰন্থখিনি আৰম্ভ কৰিছোঁ যিখিনি আধা লিখি থৈ দিয়া আছিলে তাৰ ভিতৰত এখন আছিলে সীতাসুৰ্পণখা আৰু মন্দোদৰী ৰামায়ণ ভিত্তিক আৰু ৰামায়ণৰ তিনিগৰাকী ঐতিহ্যপূৰ্ণ বুলিয়েই হওক বা বিশেষ গুৰুত্বপূৰ্ণ বুলিয়েই হওক তিনিগৰাকী নাৰী চৰিত্ৰৰ ওপৰত এই গ্ৰন্থ চন্দ্ৰপ্ৰকাশ যিটো পাব্লিছিং গ্ৰুপ তেখেতসকল অসমৰ প্ৰথিতযশা আৰু অসমৰ আজিৰ দিনত তেওঁলোকৰ যথেষ্টখিনি অৱদান আছে আৰু শীৰ্ষস্থানত আছে